নমস্কাৰ মই মিতালী বৰুৱা নিউমাৰলজিষ্ট আৰু টেৰটকাৰ লিডাৰ আজি মই লৈ আহিছোঁ আন এটি ৰিমেডি ৰিমেডিটো হৈছে সকলোৰে ঘৰত প্ৰায় সমস্যা হৈয়ে থাকে নোকোৱা নহয় যে কাৰোবাৰ ঘৰত সমস্যা আছে কাৰোবাৰ ঘৰত সমস্যা নাই গতিকে এই সকলো সমস্যাৰ বাবে আপোনাৰ ঘৰত যি সমস্যা হৈয়ে আছে সেই সকলো সমস্যাৰ কাৰণে এটা বন্তি মাত্ৰ এগছি চাকি জ্বলাই আপোনাৰ ঘৰৰ সমস্যা সমাধান কৰিব পাৰি এতিয়া চাকি আপুনি সদায় ঘৰত জ্বলাই নিজৰ থাপনাত জ্বলাই ভগৱানৰ ওচৰত জ্বলাই আৰু মন্দিৰত জ্বলায় কিন্তু আমি দিশ হিচাপত চাকি জ্বলাই বন্তি এগছি জ্বলাই কেনেকৈ আমাৰ ঘৰৰ পৰা সকলো সমস্যা দূৰ কৰিব পাৰি সেয়া মই এই ভিডিঅ'টোত উল্লেখ কৰিম গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব তাৰ আগত মোৰ ডিভাইন নিউমাৰ' কেয়াৰ পেজটো ফ'ল' কৰিব আৰু মোৰ ইউটিউব চেনেল ডিভাইন নিউমাৰ' কেয়াৰ ছাবস্ক্ৰাইব কৰি দিব বহুতে মোলৈ মেছেজ কৰি আছে যে আপোনাৰ ভিডিঅ'সমূহৰ ৰিমেডিসমূহ কৰি বহুত উপকৃত হৈছোঁ গতিকে সকলোলৈকে মোক আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু তেওঁলোকৰ মৰম আৰু শুভকামনাৰ বাবেই মই আজি আপোনালোকৰ সন্মুখত ভিডিঅ' বনাই থাকিবলৈ আৰু সাহস বা প্ৰেৰণা পাইছোঁ যিসকলে মোৰ লগত যোগাযোগ কৰিব বিচাৰি আছে তেওঁলোকক মই এটাই অনুৰোধ তেওঁলোকে মোৰ ভিডিঅ'টোত মোৰ নাম্বাৰটো দিয়া থাকে গতিকে তেওঁলোকে হোৱাটছআপ কৰিব কনচালটেশ্যনৰ বাবে হওক যিকোনো সমস্যাৰ বাবে যদি আপোনালোকে মোৰ লগত যোগাযোগ কৰিব বিচাৰে আপোনালোকে মোক হোৱাটছআপ কৰিব কাৰণ যেতিয়াই তেতিয়াই ফোন কৰিলে হয়তো মই ব্যস্ত হৈ থাকোঁ আপোনালোকৰ উত্তৰ দিব নোৱাৰোঁ কাৰণ মোৰ হিলিং চেচন চলি থাকে কনচাল্টেশ্যন চলি থাকে গতিকে সেইখিনি সময়ত আপোনালোকে হোৱাটছআপ এটা কৰি থৈ দিব আৰু মই যেতিয়াই সময় পাওঁ যিটো মোৰ নিজৰ পাৰ্চনেল নম্বৰ হয় সেইটো মই যেতিয়াই সময় পাওঁ তেতিয়াই মই আপোনালোকক উত্তৰ দিম এতিয়া আহোঁ ভিডিঅ'টোৰ শেষলৈকে আপোনালোকৰ যদি ঘৰত টকা পইচাৰ যিকোনো সমস্যা হৈ আছে তেতিয়া আপোনালোকে কি কৰিব ঘৰৰ উত্তৰ দিশত আপোনালোকে একৈছ দিন ক্ষীৰ চাকি এগচি জ্বলাব উত্তৰ দিশ মানে ঘৰটোৰ আপোনালোকৰ যিটো উত্তৰ দিশ হয় সেই দিশটোত মানে উত্তৰ ফালটোত বা উত্তৰ মোৱাকৈ যদি তেনেকুৱা বিশেষ সুবিধা নাই উত্তৰ মোৱাকৈ এগছি ঘীৰ চাকি জ্বলাব আৰু তাত দুটা লং দিব সম্পূৰ্ণ লং সেইখিনি লং আপোনাৰ পাকঘৰত ব্যৱহৃত নহয় নতুনকৈ বজাৰৰ পৰা কিনি আনিব সম্পূৰ্ণ লং আপোনালোকে তাত ক্ষীৰ চাকিটোত দিব আৰু একৈছ দিন জ্বলাব আৰু চাকি গুচি জ্বলাওঁতে সদায় ভগৱানৰ ওচৰত ইউনিভাৰ্চৰ ওচৰত আপোনাৰ ঘৰখনত যি টকা পইচাৰ সমস্যা হৈ আছে টকা পইচাৰ সমস্যা যাতে দূৰ হয় তাৰ কাৰণে আপোনালোকে প্ৰাৰ্থনা জনাব একৈছ দিন কৰি চাওক নেক্সট আপোনালোকে যদি মানে কৰ্ট কাছাৰী বা তেনেকুৱা কিবা বিপদৰ সন্মুখীন হৈ আছে তেতিয়া আপোনালোকে দক্ষিণ দিশত বা দক্ষিণ মোৱাকৈ এটা চাকি ক্ষীৰ একেই প্ৰচেছ হয় ঘ চাকি জ্বলাব দুটা লং দিব তাত দি আপোনালোকে জ্বলাব আৰু কৰ্ট কাছাৰীৰ যি সমস্যা হৈছে সেয়া যেন সোনকালে দূৰ হওক বুলি আপোনালোকে এই চাকিটো জ্বলাব নেক্সট আপোনালোকৰ যদি কিবা কামত বাধা আহি আছে এই বাধা দূৰ কৰিবৰ কাৰণে আপোনালোকে ঘৰৰ পূব দিশত একৈছ দিন কণ্টিনিউৱাছলি একৈছ দিন জ্বলাব যিয়ে নহওক ঘৰৰ সদস্য যদি আজি এজনে জ্বলাইছে কালিও এজনে বেলেগ এজনে জ্বলাব পাৰে এনেকুৱা নহয় যে এজনেই জ্বলাই থাকিব পাৰে লাগিব ঘৰৰ যিকোনো সদস্যই জ্বলাব পাৰে কিন্তু একৈছ দিন একেৰাহে জ্বলাব ক্ষীৰ চাকি এগচি জ্বলাব আৰু তাত দুটা লং দিব সম্পূৰ্ণ লং দিব লং দি ঘৰৰ পূব দিশত একৈছ দিন আপোনাৰ ঘৰত আহি থকা বাধাৰ বাবে চাকি জ্বলাব নেক্সট আহিছোঁ যদি কিছুমানৰ ঘৰত কাজিয়া পেচাল খুব হৈ থাকে বাকী সকলো সমস্যা মানে ভাল হৈ থাকে কিন্তু কাজিয়া পেচাল বিনা কাৰণত কাজিয়া পেচাল হৈ থাকে বা কিছুমানৰ ঘৰৰ বাহিৰত থাকিলে ঠিকে থাকে আৰু ঘৰৰ ভিতৰত আহিলে খং বা নিগেটিভিটিয়ে বাহ লয় তেতিয়া আপোনালোকে কি কৰিব ঘৰৰ পশ্চিম দিশত ক্ষীৰ চাকি একেই প্ৰচেছ আগৰখিনিৰ নিচিনাই ক্ষীৰ চাকি একৈছ দিন একেৰাহে জ্বলাওক আৰু তাত দুটা লং দিব এতিয়া কথা হৈছে কি আপোনালোকে যি কামেই নকৰক সম্পূৰ্ণ বিশ্বাস ৰাখিব লাগিব ৰিমেডি কৰিলেই নহ'ব সম্পূৰ্ণ বিশ্বাসেৰে আপোনালোকে কৰিব লাগিব আৰু যদি বিশ্বাস আছে মানুহে কয় বিশ্বাসে মিলয় বিশ্বাস যদি আছে আপোনালোকৰ এই কামখিনিয়ে যথেষ্ট সুফল দিব গতিকে মোৰ ভিডিঅ'টো যদি ভাল পাইছে আপোনালোকে আগলৈ আন আৰু দহজনৰ সহায় হওক বুলি শ্বেয়াৰ কৰি দিব ধন্যবাদ ৰাধে ৰাধে